আজি পহিলা ভাদ রাজ্যজুৰি আৰম্ভ হৈছে ভাদমহীয়া নাম মাজুলীৰ 35 খন সত্ৰ আৰু 3 শতাধিক নামঘৰ হৰি নামেৰে মুখৰিত হৈ পৰিছে মহাপুৰুষ মাধৱদেৱ স্থাপিত ঐতিহাসিক ঢেকিয়াখোৱা নামঘৰটো পুৱাৰে পৰা ভিৰ কৰিছে ভক্তপ্ৰাণ লোকসকলে বটদ্ৰা থান গোলাঘাটৰ আঠখেলিয়া নামঘৰ মাধৱদেৱৰ জন্মস্থান লেটেকু পুখুৰী ৰঙাজানৰ অজিৰৰ টোল আদিত পুৱাৰে পৰা ভক্তৰ সমাগম পৰিলক্ষিত হৈছে মাজুৰা কাৰ্যসূচীৰে ৰাজ্যৰ সত্ৰ আৰু নামঘৰসমূহত আৰম্ভ হৈছে নাম প্ৰসংগ অসমীয়া জনমানসত ভাদ মাহক অতি পবিত্ৰ জ্ঞান কৰা হয় ইফালে শিৱসাগৰৰ ঐতিহাসিক শ্ৰী শ্ৰী নিত্যানন্দ দেৱ থানতো আজিৰে পৰা আৰম্ভ হৈছে ভাদমহীয়া নাম প্ৰসংগ হৰিনামৰ ধ্বনিৰে পুৱাৰে পৰাই মুখৰিত হৈ পৰিছে আকাশ বতাহ আপোনালোকক ইয়াত আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ বিভিন্ন স্থানৰ পৰা কি ঢেকীয়াখোৱা নামঘৰ কি শিৱসাগৰৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ যিহেতু পবিত্ৰ ভাদমাহ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মতিথি আৰু ইফালে মাধৱদেৱৰো জন্মতিথি আৰু ইফালে শ্রীকৃষ্ণৰ জন্মতিথি গতিকে এই ভাদ মাহটো পবিত্র ভাদ মাহ বুলি কোৱা হয় আৰু গতিকে লোকসকলৰ জীৱনত বা মনত যিসমূহ দুখ দুৰ্দশা আছে সকলো আঁতৰি যাতে সুখ সমৃদ্ধিৰে ভৰি পৰে তাৰ বাবে তেওঁলোকে এনেদৰে আশীষ লৈছে ভগৱানৰ ওচৰত আঠখেলীয়া নামঘৰ মাধৱদেৱৰ জন্মস্থান লেটেকু পুখুৰী ৰঙাজানৰ উজিৰৰ টোল আদি পোৱাৰে পৰা এনেদৰে দেখিবলৈ পোৱা গৈছে ভক্তৰ সমাগম মাজুৰা কাৰ্যসূচীৰে ৰাজ্যৰ সত্ৰ আৰু নামঘৰসমূহত নাম প্ৰসংগ আৰম্ভ হৈছে অসমীয়া জনমানসত ভাদ মাহক পবিত্ৰ জ্ঞান কৰা হয় আৰু শিৱসাগৰৰ ঐতিহাসিক শ্ৰী শ্ৰী নিত্যানন্দ দেৱ থানতো দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা ভাদমহীয়া নাম প্ৰসংগ আৰম্ভ কৰিছে হৰিনামৰ ধ্বনিৰে এতিয়া পুৱাৰে পৰা মঠ মন্দিৰ নামঘৰ সকলোতে আকাশ বতাহ মুখৰিত হৈ পৰিছে